আকাশ গগৈ নামটো ক'লে হয়তো আপুনি লাহে লাহে চিনি পাব, কিন্তু তাতকৈ বেছিকৈ চিনি পাব আপোনাক যদি মই কওঁ বাহুবলী কণী। মোৰ নিচিনাকৈ আপুনিও চাগে দোকানলৈ গৈ বাহুবলী কণী যায়গৈ। কণী ক'ৰবাতনো নাম লৈ কেতিয়াবা কিনি পাইছিল নে? What a branding. বাহুবলী কণী। যিখন অসমত আজি 100 বছৰ অধিক কাল চাহ কিনিছে খাইছে আপোনালোকে, সিদিনাৰ পৰা আজিলৈ ক'ৰবাত নামেৰি যায়, ক'ৰবাত গোলাঘাট যায়, বেছিভাগ সময়তে চাহ আধা কিলো দিয়ক বা চাহৰ পেকেটটো লৈ আহে। কণী And that also in the tea capital of the region, যোৰহাটত branded কণী। আকাশ গগৈ বাহুবলী। য়েছ, যেনেকৈ ৰায়পুৰে হওক বা গজেন বৰ্মনে হওক বা হেমন্ত লহকৰৰ তুলনাত আকাশ গগৈ বাহুবলী নাম অলপ আগৰ পৰা আপুনি শুনিবলৈ পাইছে, আৰু লগতে তেওঁ অসম গৌৰৱো পাইছে। হয়। গতিকে এই যে এজাক ৰণুৱাৰ যিটো আমাৰ কাৰবাৰ চলি আছে, আমি চাবলৈ ঘূৰি ফুৰি অসমখন ঘূৰি ফুৰিছোঁ, গতিকে যেতিয়া ঘূৰি পকি আহি সোমাইছোঁ উজনি অসমত, শিৱসাগৰৰ যোৱাৰ আগতেই যোৰহাটৰ পৰা তিতাবৰ যোৱাটো বাধ্যতামূলক। তাতে তোমাৰ ঘৰ, তাতে বহুত বছৰ গ'ল, কিন্তু মই ভবা নাই যে অফক'ৰ্ছ চাহ আছে, অইল আছে, সেইবোৰ আমি জানো, দেখিছোঁ, গেছ আছে, ONGC আছে, কণী, that also বাহুবলী। What was he thinking? কণীৰ এই ধৰণৰ প্ৰডাকশ্যন কৰি অকল বাহুবলীয়ে এটা নাই মুখেৰে কৈ থাকে ভাল নাই, লেটছ গো তালৈ যাওঁ। মই বেংগলোৰ ইউনিভাৰ্চিটিত পঢ়িছিলোঁ, তাৰ পৰা পাছ কৰাৰ পিছত বেংগলোৰতে অলপ দিন চাকৰি কৰিছিলোঁ, কিন্তু মোৰ আগৰ পৰা এটা মন আছিলে কি ঠিক আছে মই নিজে কিবা এটা কৰাৰ। চ' বেক টু অসম আহিলোঁ। মোৰ লগৰ আছিলে শংকু, আমি একেলগে এটা কোম্পানী ষ্টাৰ্ট কৰিলোঁ, এইটো পাৰ্টনাৰশ্বিপ কোম্পানী, ডেট ইজ বেচিকেলি ফৰ টেকন'লজি। আমি কিবা প্ৰজেক্ট কৰোঁ বুলি, টেকন'লজি কাম কৰোঁ বুলি। চ' IIT গুৱাহাটীৰ পৰা সৰু প্ৰজেক্ট এটা পালোঁ, এখন মাইক্ৰ' কণ্ট্ৰলাৰ কাৰ্ড এখন বনাব লাগে তেতিয়া। মাইক্ৰ' কণ্ট্ৰলাৰ কাৰ্ড, which year? around 2003. চ' তেতিয়া আমি তেওঁলোকৰ লেব ইউজ কৰিছিলোঁ। আমাৰ অফিচটো তেতিয়া বেলেগ অফিচ ল'বলৈতো আমাৰ পইচাও নাছিলে, চ' তেতিয়া নামটো খালি ৰেজিষ্টাৰ্ড অফিচ মোৰ ঘৰটো আছিলে, যোৰহাটৰ ঘৰটো, আৰু বেক যিটো লেব আছিলে তেওঁলোকৰ যিটো ইলেক্ট্ৰনিক্সৰ লেব আছে, আমি তাৰ পৰাই কাম আৰম্ভ কৰিছিলোঁ বেছিকেলি। আৰু তাতে 1.5 বছৰমান আমি তাতে আছোঁ, 1.5 বছৰমান হোষ্টেলত থাকোঁ, IT হোষ্টেলত আছিলোঁ। আৰু আনঅফিচিয়েল সেইটো সময়তো ইনকুবেশ্যনৰ কোনো কনচেপ্টেই নাছিলে। তেওঁলোকৰ লেবটোতো ধৰক আমাৰ যিজন তেতিয়া চিনাকি ছাৰ এজন আছিলে, তেওঁ মেইনলি প্ৰমোট কৰিছিলে আমাক, ডক্টৰ অনুপ গগৈ বুলি। তেওঁ প্ৰমোট কৰিলে, তেওঁ ক'লে যে তোমালোকে অসমীয়া ল'ৰা কি চাকৰি কৰিব লাগে, এনেকুৱা কাম আছে বহুত ইয়াত, সেইবোৰ কৰা। তাৰপিছত তাতে আমি 1.5 বছৰমান কাম কৰিলোঁ। তাৰপৰা আমি আকৌ গুৱাহাটীত সৰুকৈ এটা অফিচ এটা ল'লোঁ, অফিচ এটা লৈ তাৰপিছত যোৰহাটতো অফিচটো আছিলে মোৰ ঘৰতো। তেনেকৈ আমি এটা টেকন'লজি কিছুমান ছাৰ্ভিচেছ প্ৰভাইড কৰিবলৈ আমি এটা কোম্পানী ষ্টাৰ্ট কৰি প্ৰায় জাৰ্ণিটো তেনেকৈ আমি প্ৰায় এৰাউণ্ড 2015-16 আমি লাষ্ট মানে 2003 ষ্টাৰ্টিং, মানে আনাদাৰ 13-14 ইয়াৰ্ছ আমি এইটোখিনি কি কাম মই মেইনলি কৰিলোঁ। তাতো ডাইভাৰ্চিফাই কৰিলোঁ, বেলেগ কামলৈ, বেলেগ ইণ্ডাষ্ট্ৰী ছাৰ্ভিচলৈ কৰিলোঁ। এৰাউণ্ড 2017 মানত আমি ধৰক মই বিশেষকৈ এইটো চিন্তা কৰিলোঁ যে নহয়, এটা মানে সেইটো সময়ত ধৰক অসমত গভৰ্ণমেণ্টটো চেঞ্জ হৈছে, প্লাছ অলপ লোকেল এইবোৰ কিবা তেনেকুৱা অলপ কনচেপ্ট কিছুমান আহিছে, চবেই কৈছে ধৰক ষ্টাৰ্টআপ, মানে মেইনলি এগ্ৰিকালচাৰ ধৰক আমাৰ বিশেষকৈ মাছ, কণী এইবোৰ চব বাহিৰৰ পৰা আহে বা আমাৰ ইয়াত কৰিব লাগে। তাৰপিছত তেনেকৈ গাখীৰ গোটেইখিনি বাহিৰৰ পৰা আহে। তাৰপিছত এই মাটিখিনি এৰাউণ্ড 2015 মানত আমি একুৱায়াৰ কৰিছোঁ, মানে মই মোৰ দেউতা ধৰক তেওঁলোকৰ পৰা অকণ ফাণ্ডিং লৈও বা নিজেই গোটেইখিনি মাটিখিনি একুৱায়াৰ কৰিছিলোঁ। তেতিয়া ইয়াত ধৰক প্ৰথমতে ডেইৰী ফাৰ্ম খোলা কথা আছিল। মই সেইটোকে সুধিব বিচাৰিছিলোঁ কি অৰিজিনেলটো কি প্লান? অৰিজিনেলটো ডেইৰী আছিলে। তাৰ কাৰণে মই আমাৰ দুজনক মই পঠাইছিলোঁ, বাৰাবাংকিলৈ পঠাইছিলোঁ, চহৰত পৰা সমষ্টি যে বাৰাবাংকি, তাত মানে তেওঁলোকৰ ট্ৰেইনিং অলপ এসপ্তাহৰ ট্ৰেইনিং এটা কৰিব কাৰণে। তাৰপিছত ফাইনেলি ময়ো যোৱা কথা আছিলে। কিন্তু তাৰ আগতে আচলতে এৰাউণ্ড 2014 মানতে মানে মই এবাৰ ইউৰোপ যাওঁতে মানে তেওঁলোকৰ এই গোটেই
ফাৰ্মিঙৰ যে ইমান টেকন'লজি আগবঢ়াইখিনি দেখিলোঁ, তেতিয়াৰ পৰা অলপ অলপ এইটোত কৰিবলৈ মন আছে, ধৰক ডেইৰীয়ে হওক বা মই কিন্তু তথাপিতো মই কণীলৈ ভবা নাছিলোঁ, কিন্তু মোৰ ফাৰ্ষ্ট হেৰি ডেইৰী আছিলে, কাৰণ যিহেতু ইউৰোপৰ আপুনি চাৰিওফালে যেতিয়া নেদাৰলেণ্ডৰ আউটস্কাৰ্টবোৰ যায়, তেতিয়া ডাঙৰ ডাঙৰ ডেইৰী ফাৰ্ম, গৰুবোৰ চৰি থাকে, দেখিবলৈ খুব ধুনীয়া লাগে। হয়, চিনিক জেগা গোটেইখিনি ধৰক। তেতিয়া সেইটো আচলতে ইনিচিয়েলি টাৰ্গেট আছিলে। তাৰপিছত ধৰক এৰাউণ্ড 17 মানত যেতিয়া দেখিলোঁ যে ডেইৰীটো কৰিব বিচাৰিছিলোঁ, কিন্তু সেইটো সময়ত অলপ এই সঁচা কথা ক'বলৈ গ'লে গৰু চৰু অনাত প্ৰব্লেম বহুত মানুহে ফেচ কৰি থকা দেখিলোঁ, ধৰক দেখিছিলে মাজতে। তাৰপিছত ধৰক কণীটোৰ কথা আহিলে। সেইটো আৰম্ভ কৰিলে কেতিয়া? 17 পৰা ষ্টাৰ্ট কৰিছোঁ ইয়াৰ প্ৰজেক্টটো আমি মানে ষ্টাৰ্ট কৰিছোঁ। 18 মানৰ পৰা সেইটো আৰম্ভ কৰিছোঁ। 18ত আৰম্ভ কৰি এতিয়া 50,000 eggs per day হয়। মই জানো আৰু এখন আছে তোমাৰ? আৰু এখন বাহুবলী, এতিয়া আমি আৰু এটা ইউনিট কৰিছোঁ, ইউনিটটো মানে 2 বুলি এতিয়া নাম দি। সেইটো ইয়াৰ পৰা 15 কিলোমিটাৰ হয়, জালুকনী বুলি এটা এৰিয়া। তাতো ওচৰা ওচৰি সিমানেই কেপাচিটি হ'বগৈ। মোৰ ইয়াত বাহুবলী কণীত দ্বিতীয়বাৰ আহিছোঁ। আকাশৰ যিটো এনথুইয়াজিম দেখোঁ, যি ধৰণেৰে কথাখিনি কৈ থাকে, আৰু নিজে দেখিলোৱেই কণী উৎপাদন কৰিছে, মুৰ্গীৰ মলৰ পৰা সাৰ, কণীৰ আকৌ মুৰ্গীক খুৱাবৰ কাৰণে খাদ্য ব্যৱহাৰ কৰিবলৈ বিচৰা যিবিলাক কণীৰ সেই ট্ৰেৰো বনাইছে, মানে এভৰিথিং ইণ্টিগ্ৰেটেড যোনটো বস্তু। মোৰ কাৰণে লাইফত এইটো এটা ছেকেণ্ড এক্সপিৰিয়েঞ্চ। অসমত যিহেতু অফক'ৰ্ছ ফাৰ্ষ্ট, মই ভেংকিজৰ এটা হেচাৰীলৈ বহুত সৰুতে গৈছোঁ। চিমিলাৰ এটা বস্তু আমি যে অসমত যোৰহাটৰ মাজত ছিষ্টেমেটিক মেনাৰ, ভেৰি ৱেল সোমোৱাৰ সেই স্প্ৰে মৰাৰ পৰা অৰ্গেনাইজ ৱে যিধৰণে হেচাৰীবোৰ বনাইছে, যিধৰণে পল্ট্ৰি ফাৰ্মবোৰ বনাইছে, আৰু যোনটো চাইণ্টিফিক মেজাৰ কামটো কৰিছে, ইট ইজ ভেৰি মানে ইট ইজ আই ডিডন্ট থিংক, মই ভবা নাই। এটা বস্তু তুমি লক্ষ্য কৰিছানে, মানে আমি এতিয়াও বস্তুটো ফৰ্মেলি একনলেজমেণ্ট দিব বিচৰা নাই, মিডিয়াও বৰকৈ চোৱা নাই, যদিও মাজে মাজে ভাগন চাগনত আহে। চামথিং চামহুৱেৰ এটা লাহেকৈ এটা নতুন জেনেৰেশ্যনৰ মাজত, নতুন বুলি নকওঁ, মিড লেভেললৈকে ষ্টাৰ্টআপ এটা সৰু সৰু এনভাইৰনমেণ্ট এটা ক্ৰিয়েট হৈছে যেন মোৰ লাগে। ইটছ নট এ ষ্টাৰ্টআপ এট স্পাৰ্চেল গুগল বাকী ধৰক বা তুমি সেয়া চব কম্পিউটাৰ বেছ ষ্টাৰ্টআপ নহয়, কিন্তু কিবা এটা অকণমান যেন কৰিছে মানুহে। মোৰ য'ত ফিজিকেল ইনভলভ, মানে এটাটো হ'ল ইণ্টেলেকচুৱেল ষ্টাৰ্টআপ, এটা হৈ গ'ল হাৰ্ড ক'ৰ ফিজিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ থকা এটা ষ্টাৰ্টআপ। আই থিংক আপুনি সেইটো কথাকে ৰেফাৰ কৰি আছে। সেইটো দিছ অফক'ৰ্ছ আকাশৰ প্ৰজেক্ট ইজ এ কেছ ষ্টাডি ইন দ্যাট। ইট ইজ আই থিংক 5 বছৰো নাই হোৱা নেকি বোধহয়? নাই, 5 বছৰো হোৱা নাই। আৰু অসমত দুটা মানে বঙাইগাঁৱৰ ফালে এটা আছে, ইণ্ডাষ্ট্ৰি আছে লেয়াৰৰ, আৰু এটা ইয়াতে আছে। আৰু কণী যে অৰ্ডাৰ কৰি পেলাই আপুনি পাব আৰু ইজিলি মাৰ্কেটত নাপায়, সেই লেভেলৰ মাৰ্কেটিং, সেই লেভেলৰ ব্ৰেণ্ডিং, ইটছ চামথিং লাইক মানে ইংৰাজী ভাষাত যে আমি ছিংগল মল্ট অফ এগছ আমি ক'ব পাৰোঁ। আই ৱাজ ফ্লুড যেতিয়া আকাশে মোক কৈছিল যে কণী এবাৰতো কেজি হিচাপে বিক্ৰী কৰিব, কণী কেজি, কাৰণ কি এটা কনচেপ্ট ভাল লাগে দেই। অসমীয়া বোলে সঁচাকৈ মানে নিজৰ গৌৰৱ হয় যে চাবতি কৰি আছে, ইমান ধুনীয়াকৈ ষ্ট্ৰাকচাৰ্ড ৱেত কৰি আছে। মই বাৰে বাৰে কৈ আছোঁ, চাহ বাগানৰ ফেক্টৰী, চাহ ফেক্টৰী, কলঘৰ ষ্ট্ৰাকচাৰ্ড ৱেৰে আমি চাই আহিছোঁ। এগ প্ৰডাকশ্যন, কণীৰ উৎপাদন ষ্ট্ৰাকচাৰ্ড ৱেৰে কৰা যদি আপুনি ভাবিছিলে নেকি? আমাৰ 5টা লেয়াৰ ইউনিট আছে। এটা লেয়াৰ ইউনিট ধৰক 12,000 কেপাচিটি, 5টা লেয়াৰ ইউনিট 60,000 বাৰ্ড কেপাচিটি, লেয়াৰিঙত এট এ টাইম থাকিব পাৰে। তাৰ উপৰিও বৰ্ডাৰ ইউনিট এটা আছে, গোৱাৰ ইউনিট এটা আছে। 12 into 5 60,000। নহয়, আমি 60 আচলতে কি হয়, আপুনি লেয়াৰিঙত সেইটোৱে 60,000 বাৰ্ড যদি মই কৈছোঁ, এতিয়া ধৰক ইয়াত 12,000 বাৰ্ড আমাৰ ফুল কেপাচিটি। গতিকে মডেলটো তেনেকুৱা ধৰণৰ থাকেই, 2-3টাকৈ ডেইলি ধৰক তেনেকৈ এটা ছেটত থাকেই। গতিকে সেইটো গৈ কোনোবা এটা ছেটত ধৰক 11,500 আছে, কোনোবা এটা ধৰক 11,600, 11,800, তেনেকৈ কৰি কৰি ধৰক প্ৰায় 60,000তকৈ বাৰ্ড কেপাচিটি হ'লেও এৰাউণ্ড 57, 56 তেনেকুৱা থাউজেণ্ড থাকেগৈ। তাতো আকৌ আপুনি ধৰক যেতিয়া এটা বেটছ ধৰক বয়স হৈ যায়, তাৰ প্ৰডাকশ্যন কেপাচিটিটো কমি আহে নহয়। যদি আপোনাৰ লাইফ চাইকেলটো কি থাকে আপোনাৰ, যে আপুনি ক'লে বয়সটো কমি আহে, লাইফ চাইকেল মানে আমাৰ ধৰক 5 মান্থছত মানে 20 উইকছত আমি লেয়াৰিঙত সোমোৱাওঁ এটা বাৰ্ডটো। যদি ফাৰ্ষ্ট 7 উইকছ প্ৰথম পোৱালিখিনি থাকে বৰ্ডাৰ ইউনিট, প্লাছ 10 উইকছ থাকে গোৱাৰত থাকে, চ' 17 উইকছমান আমি তাত থাকোঁ। 18 উইকছমানত লেয়াৰিঙলৈ চিফ্ট কৰোঁ আৰু 20 সপ্তাহৰ পৰা কণী পাৰিবলৈ আৰম্ভ কৰোঁ। 20 সপ্তাহৰ পৰা কণী পাৰিবলৈ আৰম্ভ কৰিছে, নেক্সট 65 উইকছ কণী পাৰে, মানে 1 বছৰ কণী পাৰে বুলি কয়।
ইভেন আমি ইয়াততো অলপ বেছি দিনেই ৰাখোঁ এনেই বাই ফাৰ্ম ৰুল 1 বছৰমানহে মানে 20 সপ্তাহৰ পিছৰ পৰা 1 বছৰমান কণী পাৰে এজনী মুৰ্গী তাৰপিছত সিহঁতক বিক্ৰী কৰি দিয়া হয় এতিয়া কিমানমান টোটেল কণীৰ প্ৰডাকশ্যন হয় ডেইলি অন এন এভাৰেজ হওক চাৰ্কুলেশ্যন হৈ থাকে কেতিয়াবা প্লাছ হয় কেতিয়াবা মাইনাছ হয় কিন্তু 50,000 এভাৰেজ হওক আমি ধৰোঁ ট্ৰিমেণ্ডাছটো মই ডিমাণ্ড দেখিছোঁ হাউ ডু মিট ইট ট্ৰিমেণ্ডাছ আৰু আপোনাৰ ব্ৰেণ্ডিংটো খুব ভাল হ'ল বাহুবলী বাহুবলী নামটো ক'ৰ পৰা আপুনি মানে ৱাই বাহুবলী সেইটো স্পণ্টেনিয়াছ আহিলে তাৰমানে আৰু আচলতে কি আৰু অকণমান বল শক্তি বা তেনেকুৱা ষ্ট্ৰেংথ থকা নাম এটা ভাবি আছিলোঁ নাম এটা ইয়াত 50 আৰু কিখনত কিখনটো 50 হ'ব তাত 65,000 কেপাচিটি এতিয়া ধৰক এই বেষ্টটো আপোনাক দেখাইছোঁ আৰু এইটো ধৰক আমাৰ এতিয়া এইটো লেয়াৰ 4 ইউনিট হয় ইয়াৰ কুকুৰাবোৰ আমি ধৰক এতিয়া কালিং কৰা বুলি কয় কালিং মানে ইন দ্য চেন্স কি এইখিনি অলৰেডি বেপাৰীক আমি পাৰ্টি থাকে ছাপ্লাই সিহঁতক দি দিছোঁ So that will be your 5th unit মানে 5th ভাৰ্টিকেলে হ'ল সেইটোতো ভাৰ্টিকেল বুলি নহয় আচলতে সেইটো বেচিকেলি মুৰ্গীটো আমি তাক হেৰি কৰি দিওঁ এইটো কষ্টিংটো ধৰক আমি মুৰ্গীটো কিনাটো আমাৰ এটা খৰচ আছিলেতো ধৰক তাতে আকৌ মানে মই আপোনাক যদি ইয়াৰ কেলকুলেশ্যনটো ক'বলৈ যাওঁ প্ৰথম 5 মাহত আমি মুৰ্গীটো যেতিয়া আনো প্ৰথম 5 মাহ খুৱাওঁ এটা মুৰ্গীৰ নামত আমাৰ নট লেছ দেন 350 rupees খৰচ হয় অ'কে নট লেছ দেন 350 rupees খৰচ হয় এটা মুৰ্গীৰ নামত এতিয়া সেই 5 মাহৰ সেই 350 মই নেক্সট এবছৰ যেতিয়া কণী বিক্ৰী কৰিম মই সেই 350টো উলিয়াব লাগিব মই সিহঁতক খুৱাবও লাগিব মানে সেইকাৰণে ইয়াত মাৰ্জিনটো বহুত দিগদাৰ মানে বহুত কম মানে মানুহে মোক কয় যে আপোনালোকৰ মানে সেয়ে মই সেইটোৱে নাজানো যে আমাৰ যিটো প্ৰডাকশ্যন কষ্ট হয় সেই দামত আহি বাহিৰৰ অন্ধৰ পৰা আহি কণী ইয়াত পাই যায় বাপৰে বাপ মানে মই আপোনাক যদি কেলকুলেশ্যনটো কওঁ কেলকুলেশ্যনটো সেইকাৰণে মানে সৰু এখন 5,000 6,000 ফাৰ্মে আমি ছাষ্টেইন কৰিবলৈ বহুত অসুবিধা সেইকাৰণে হয়তো 2 বছৰ 3 বছৰ চলাই কিমান দিন লোকচান কৰিব বন্ধ কৰি দিয়ে ইনভেষ্টমেণ্ট আপুনি বাইত যদি ফাৰ্ম ৰুল হয় এজনী কুকুৰাত আপুনি 1,000 টকা কেপাচিটি যদি 60,000 হয় 6 কোটি এই ওচৰ আছে এইটো যদি বেছি কৰিছে কোনোবাই ধৰক আমি এতিয়া কিছুমান বস্তু বহুত বেছি কৰি লৈছোঁ গতিকে বেছি হৈ যায় তেতিয়া ধৰক এইবোৰ মেকানাইজ যিমানে কৰিব আপুনি খৰচ বেছি হৈ যাব বা আপুনি গোটেই বস্তুটো বহুত টেম্পৰীকেও কৰিব পাৰি ইয়াত আমি এতিয়া ধৰক কিছুমান বস্তু পাৰ্মানেণ্ট নিচিনা কৰি লৈছোঁ যে নহয় আমি এইটো বেছি মাথা মাৰি থাকিব নাই পিছলৈ আজি বৰষুণ শব্দটো শুনিছে অলপ আছাম টাইপৰ ঘৰত বৰষুণ পৰাটো এটা বেলেগ ৰোমাঞ্চ আছে কিন্তু তুমি ধৰা দিল্লীত থকা এই ধৰণৰ বৰষুণ নেদেখা 47 ডিগ্ৰী তোমাৰ টেম্পাৰেচাৰ মানে মোৰ কাৰণে ইটছ এ ব্লেছিং আপুনি ফেনো লোৱা নাই তাত টেম্পাৰেচাৰটো ছেট কৰিব লাগে 22-24 যোৰহাটৰ ল'ৰা তিতাবৰততো আকাশ গগৈ তাত গ'লে এই গৰমত গ'লেও যিটো কাৰবাৰ মানে কৈছোঁ আপুনি যি ধৰণে কৰিছে ন মই আকাশ গগৈটো এতিয়া আৰু কমেণ্ট কৰা ষ্টেজ নাই ওপৰলৈ গুচি গ'লহেঁতেন মই ভাল লাগিছে কি আকাশ গগৈক দেখি পেলাই অতি কমেও 1 ডজনতকৈ অধিক সৰু বৰ এই ধৰণৰ কণী উৎপাদনৰ কাহিনী এটা বেলেগে চেষ্টা কৰিছে আকাশে চেষ্টা কৰিছে আকাশে সহায় কৰিছে ক'ৰবাত ধৰক ফিডত দিছে কোনোবাই টেকন'লজি দিছে তাতো আকাশৰ কেছটো আপুনি চাওক সিওতো বাহিৰত পঢ়ি আহিছে মই আকাশ বুলি কৈ মোৰ প্লাছ মাইনাছ উই আৰ দ্য ছেম এজ ঘূৰি আহি পেলাই এটা এষ্টাব্লিছ কৰিছে Sometimes do you feel that we are মানে অলপ বেছি অলপ আৰামী হৈ আছোঁ যেন আৰামী বুলি নকওঁ আই থিংক হি হেজ গট হিজ কলিং এণ্ড হি হেজ পাৰ্চিউড মানে যিটো কলিংটো পাৰ্চিউ কৰিছে দেট ইজ এ হাইলি ডিফিকাল্ট ট্ৰানজিশ্যন এই যে কথাখিনি পাতি আছোঁ ন আমাৰ এই পাৰ্টটো মই শেষ কৰি পেলাই বেলেগত যাম বুলি যে কওঁ এইবাৰ কিন্তু মই বেলেগত নাযাওঁ আকাশ গগৈ তাতে যাম কাৰণ আকাশ গগৈৰ অৱতাৰ দুটা তাতে কণী আনটোত আৰু ভয়ংকৰ সাজ অসমীয়া সাজ হেৰিটেজ ড্ৰিংক হিচাপে এটা ইণ্টাৰনেশ্যনেলি উঠিব পৰা এটা লাইচেঞ্চ লৈ পেলাই আপোনালোকৰ মাজলৈ আহি আছে আৰু সেই দেখাবৰ কাৰণে তিতাবৰৰ পৰা অলপ দূৰলৈ গৈছিলোঁ আকাশৰ সাজৰ ফেক্টৰী চাবৰ কাৰণে যে 1 man এফালে কণী এফালে সাজ দুটাই ডাইনামিক বস্তু কণ্টেইন কৰিছে এটা কণ্ট্ৰল এনভাইৰনমেণ্টত অসমীয়া সাজ বটল ৱাইনৰ নিচিনাকৈ চাকি আপোনাৰ জাপানীজ চাকি নিচিনা বস্তুটো